নমস্কাৰ গৃহিণীসকল, আশা কৰোঁ সকলোৱে ভালে আছে। আজি ভাবিছোঁ ছট পূজাৰ উপলক্ষে বনাওঁ কেইটামান ঠেকুৱা। আশা কৰিছোঁ ভিডিঅ'টো যাতে শেষলৈকে চাই যায়। ঠেকুৱা বনাবলৈ কি কি সামগ্ৰী লাগে সেইখিনি দেখুৱাই লৈছোঁ আহক। মই দিছোঁ 1.5 কাপ ঘেঁহুৰ আটা। বহুতে ময়দাও ইউজ কৰে, কিন্তু ময়দাতকৈ ঘেঁহুৰ আটাটো অলপ হেল্ডি হয়। লগত দিছোঁ আধা কাপ চুজি আৰু আধা কাপ চেনি। ইয়াত এতিয়া মই দিছোঁ গ্ৰেট কৰা ড্ৰাই কোকোনাট আৰু 2 চামুচ ঘিউ। ডাব নাৰিকলৰ জেগাত আমি ফ্ৰেছ নাৰিকলো ৰুকি ল'ব পাৰোঁ, সোৱাদটো তেতিয়া আৰু ধুনীয়া হ'ব। এতিয়া গোটেইখিনি সামগ্ৰী আমি ভালদৰে মিলাই ল'ম। শুকানকৈ যাতে আমি এটা লাডু বনাব পাৰোঁ সেই হিচাপতে ঘিউ বা তেল দিব লাগে। এতিয়া অলপ অলপকৈ পানী দি আমি আটাখিনি মাৰি যাম। মন কৰিব লাগে যাতে আটাটো অকণমান টানকৈ মাৰা হয়। কোমলকৈ যদি আটাখিনি মাৰে নহয়, ঠেকুৱাকেইটা পাৰফেক্ট নবনিব। আমি অলপ অলপকৈ পানী দি যাম, একেলগতে পানী নিদিওঁ আৰু টানকৈ এটা ডো বনাই ল'ম। ময়ো আজি ফাৰ্ষ্ট টাইম এই ৰেচিপিটো বনাবলৈ ট্ৰাই কৰিছোঁ। ওচৰৰ লোকসকলে ছট পূজাৰ প্ৰসাদ হিচাপে যে দিয়ে তেতিয়াই খাওঁ, কিন্তু আজি ভাবিলোঁ নিজেও অকণমান ট্ৰাই কৰোঁ আৰু আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ। এয়া চাওকচোন মই কিমান টানকৈ আটাটো মাৰি লৈছোঁ, দেখিছেনে? মই এটা পাৰফেক্ট ডো ৰেডি কৰি ল'লোঁ ঠেকুৱা বনাবলৈ কাৰণে। আমি ইনষ্টেণ্টলি এই ডো ঠেকুৱা বনাবলৈ কাৰণে ব্যৱহাৰ কৰিব পাৰিম। এতিয়া অলপ অলপকৈ হাতত আটা লৈ পেৰা আকাৰ কৰি ল'ব আৰু ঠেকুৱা শ্বেপাৰত দি নিজৰ ইচ্ছামতে শ্বেপ দি ল'ব। ঠেকুৱা শ্বেপাৰ মাৰ্কেটত ইজিলি পাই যায়। মোৰ যিহেতু ঠেকুৱা শ্বেপাৰ নাই, সেইকাৰণে কি হিচাপে যোগাৰ কৰিছোঁ চাওকচোন। মই লাহে লাহে হেঁচি দিছোঁ যাতে ডিজাইনটো ভালদৰে ওলাই যায়। ডিজাইন নিদিলেও কোনো কথা নাই, চিম্পল হিচাপে ৰাখিলেও ভালেই লাগে। খালি দেখিবলৈ অকণমান যাতে ধুনীয়া হয় সেইটো কাৰণে ডিজাইনবোৰ দিয়া যায়। বাহ, শ্বেপাৰ নথকাকৈও দেখোন বৰ ধুনীয়া হৈছে, হয় নাই বাৰু? মই গুটিকেইটা এনেকেই ডিজাইন দি ল'লোঁ। বনাই কিন্তু ইমান ভাল লাগিছে নহয়, বিৰাটেই ইণ্টাৰেষ্টিং। কুকিংটো কোনে বাৰু ফান হিচাপে লয় আৰু নতুন নতুন ৰেচিপিবোৰ কোনে কোনে বাৰু ট্ৰাই কৰি ভাল পায়, মোক কমেণ্ট বক্সত কমেণ্টছ কৰিব দেই। মই কেইবাটাও ঠেকুৱা এনেকৈ ৰেডি কৰি ল'লোঁ। এতিয়া গৰম তেলত এটা এটাকৈ ফ্ৰাই কৰি যাম। তেলখিনি প্ৰথমতে ভালদৰে গৰম হ'বলৈ দিব। ঠেকুৱাকেইটা দি দিয়াৰ পাছত ফ্লেমটো কিন্তু একদম ল' ৰাখি দিব, যাতে দুই চাইডে আমি ভালদৰে ফ্ৰাই কৰিব পাৰোঁ। আৰু 10 মিনিটমান লাগিব এইটো ফ্ৰাই কৰোঁতে। যদি ভালকৈ ফ্ৰাই নকৰে ভিতৰটো কেঁচা হৈ থাকিব আৰু বাহিৰটো জ্বলি যাব। দেখিছে নহয় লাহে লাহে কালাৰটো কেনেকৈ চেঞ্জ হৈ আহিছে। ফ্লেমটো কিন্তু ল' ৰাখিব যাতে ভিতৰখিনি ভালদৰে সিজি যায়। বিহুৱে হওক বা পূজা, যিকোনো এটা ফেষ্টিভেলত নতুন কিবা এটা বস্তু ট্ৰাই কৰিবলৈ পালে মনটো ভাল লাগে। আমাৰ ঠেকুৱাকেইটা প্ৰায় হৈছেই। বাহিৰৰ ৰংটো অলপমান কাঢ়া নোহোৱালৈকে আমি এনেকেই ওলট পালট কৰি ঠেকুৱাকেইটা তেলতে ভাজি থাকিম। মই এটা তেলৰ পৰা উঠাই দেখাইছোঁ, চাওকচোন। প্ৰথমতে ছফ্ট হৈ থাকিব, কিন্তু লাহে লাহে যেতিয়াই ঠাণ্ডা হ'ব ঠেকুৱাটো টান হৈ যাব। আমাৰ ঠেকুৱা ৰেডি হৈ গ'ল। এতিয়া তেলৰ পৰা এটা এটাকৈ উঠাই বহল কাঁহী এখনত ৰাখি থ'ম যাতে ঠেকুৱাকেইটা সোনকালেই ঠাণ্ডা হৈ যায়। মই বাকীকেইটা ঠেকুৱাও ছেইম প্ৰচেছতে বনাই লওঁ। এটাই কথা মনত ৰাখিব যাতে গেছৰ ফ্লেমটো ল' থাকে। যিমান লাহে লাহে টাইম লৈ পেলাই ঠেকুৱাকেইটা ফ্ৰাই কৰিব সিমানেই ক্ৰিস্পি আৰু টেষ্টি হ'ব। ভালদৰে ঠাণ্ডা হোৱাৰ পাছত ঠেকুৱাকেইটাৰ ওপৰত চাওকচোন গোটা চেনি কিছুমান দেখা পাব। ছট পূজাত ঠেকুৱা প্ৰসাদ হিচাপে ব্যৱহাৰ কৰা হয়, কিন্তু নৰ্মেলি আমি ইয়াক বিস্কুট হিচাপেও খাব পাৰোঁ। এতিয়া কাঁহী এখনত ধুনীয়াকৈ সজাই লৈছোঁ। মই এটা ঠেকুৱা ভাঙিও আপোনালোকক দেখাইছোঁ, চাওকচোন। বাহিৰৰ পৰা ইমান ক্ৰিস্পি আৰু ভিতৰতো ইমান ছফ্ট। মই ফাৰ্ষ্ট টাইম বনাইছোঁ যদিও ঘৰৰ সকলোৱে কৈছে বহুত ধুনীয়া হৈছে বুলি। এইবাৰ ছট পূজাত আপোনালোকেও নিজৰ ঘৰতেই ঠেকুৱা বনাওক আৰু নিজৰ পৰিয়ালবৰ্গৰ লগত খাই এনজয় কৰক।
যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আন এটা ভিডিঅ'ত আকৌ লগ পাম দেই। আজিলৈ আহিছোঁ।